নমস্কাৰ বন্ধু বান্ধৱীসকল, ঘৰুৱা দিহালৈ স্বাগতম জনাইছোঁ। যদিহে আপোনাৰ ঘৰত মানি প্লেণ্ট আছে, তেন্তে এই ভিডিঅ'টো এবাৰ অৱশ্যে চাব। আজিৰ এই ভিডিঅ'ত মানি প্লাণ্টৰ বিষয়ে কিছুমান অত্যন্ত গুৰুত্বপূৰ্ণ কথাৰ বিষয়ে ক'ম। মানি প্লাণ্ট অৰ্থাৎ ধনৰ গছ, নামতেই বুজি পোৱা যায় যে ই ধনৰ গছ। এই মানি প্লাণ্টক লৈ বহুতো ধাৰণা আছে, কিছুমানৰ মতে সঁচা, কিছুমানৰ মতে মিছা। কিন্তু আজি মই আপোনালোকক ক'ম এই গছজোপাই কিদৰে আপোনাক উপকাৰ কৰে। বাস্তুশাস্ত্ৰ মতে সকলো গছৰে নিজস্ব ডাইৰেকশ্যন থাকে, অৰ্থাৎ নিজৰ দিশ থাকে, আৰু যতন কৰাৰ পদ্ধতিও বেলেগ বেলেগ হয়। সেই হিচাপে মানি প্লেণ্টটো ভুল দিশত লগালে বা যতন ল'লে তাৰ ফলত লাভ হোৱাতকৈ লোকচান হোৱাৰ সম্ভাৱনা বেছি। বহুতৰে মুখত শুনা যায় যে মানি প্লেণ্ট লগোৱাৰ পাছত অনেক সমস্যা হৈছে। যদিহে আপোনাৰো এনে সমস্যা হৈছে, তেন্তে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব। আৰু যদিহে ভিডিঅ'টো চাই ভাল লাগে, এটা লাইক কৰিবলৈ নাপাহৰিব। ঘৰুৱা দিহা চেনেলটো যদি প্ৰথমবাৰলৈ চাইছে, চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, যাতে আহিব লগা নতুন নতুন ভিডিঅ'বোৰ প্ৰথমেই চাব পাৰে। বন্ধু বান্ধৱীসকল, যি এই মানি প্লাণ্ট গছজোপাক মানে, তেওঁলোকৰ মতে এইজোপা ধন আৰু সুখ সমৃদ্ধিৰ গছ। এই গছে আমাক স্বাস্থ্য আৰু সম্পদ দুয়োটাই দিয়ে, কাৰণ এই মানি প্লাণ্ট গছ দক্ষিণ আৰু পূব দিশত লগোৱা হয়, আৰু দক্ষিণ পূব দিশ হৈছে গণেশ আৰু শিৱৰ স্থান, যাৰ ফলত আমাৰ ঘৰত সুখ সমৃদ্ধি আৰু ধনৰ আগমন হয়। মান্যতা অনুসৰি মানি প্লেণ্ট ৰুওঁতে এটা খুচুৰা পইচা যদি দিয়া হয়, তেন্তে সেই গছজোপাই ক্ষিপ্ৰ গতিত ইয়াৰ কাম কৰে আৰু যথেষ্ট পৰিমাণে পজিটিভ এনাৰ্জি দিয়ে। সেয়েহে এই মানি প্লেণ্ট গছ সদায় সঠিক দিশত অৰ্থাৎ দক্ষিণ পূব দিশত ৰুব আৰু ভালদৰে যতন ল'ব। মনত ৰাখিব, গছজোপাৰ পাতবোৰ যাতে কেতিয়াও বগা নপৰে আৰু মৰহি নাযায়। এইজোপা গছক যি বিশ্বাস কৰে, তেওঁলোকৰ মতে এই গছত যদিও ধন নালাগে, যি পজিটিভ এনাৰ্জিৰ সৃষ্টি কৰে, সি আমাক বহুদূৰ আগুৱাই যোৱাত সহায় কৰে আৰু বহু ধন গোটোৱাত পজিটিভ এনাৰ্জি দিয়ে। যদি আপুনি বিচাৰে বহু ধনৰ গৰাকী হোৱা, তেন্তে কষ্ট কৰাৰ লগতে লাগো লাগিব আৰু বাস্তুশাস্ত্ৰকো ওলাই কৰিব নোৱাৰি। সেয়েহে সঠিক দিশত আৰু সঠিক ধৰণে মানি প্লাণ্ট ৰোপণ কৰক আৰু বহু ধনৰ গৰাকী হৈ পৰক। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো চাই কেনে লাগিল কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। তেনেহ'লে আজিলৈ আহোঁ, ধন্যবাদ।